নমস্কার, আপুনি সাবলে আৰম্ভ কৰিছে সুপারফাস্ট প্রাইম টাইম 100 ষ্টুডিঅত মই কৃপাঞ্চল রাজবংশী। নিযুক্তি পৰীক্ষাত কেলেংকাৰীৰ অভিযোগ কৰি গ্ৰেপ্তাৰ হোৱা ভিক্টৰ দাসক আদালতত হাজিৰ কৰোৱা হৈছে। স্বাস্থ্য পৰীক্ষাৰ অন্তত আদালতত হাজিৰ কৰোৱা হয় ভিক্টৰ দাসক। পানবজাৰ আৰক্ষীয়ে নিশা গ্ৰেপ্তাৰ কৰিছিল ভিক্টৰক। ভিক্টৰ দাসৰ পাছতে মুখ খুলিলে ভিক্টৰৰ ছাত্ৰয়। ভিক্টৰ দাসৰ অভিযোগ সঁচা বুলি ক'লে ছাত্ৰ অম্লানজ্যোতি দত্তই। তৃতীয় বৰ্গৰ প্ৰতিটো পদৰ বিনিময়ত 7 লাখ টকাকৈ বিচৰাৰ অভিযোগ। সকলো কথা বাৰ্তা গুৱাহাটীতে হৈছিল বুলিও মন্তব্য অম্লানৰ। ভিক্টৰ দাসৰ গ্ৰেপ্তাৰক গৰিহণা ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈৰ। অভিযোগকাৰীক গ্ৰেপ্তাৰ মানে এতিয়া অসমত গণতন্ত্ৰ নাই বুলি মন্তব্য অখিল গগৈৰ। অভিযোগকাৰীৰ তথ্যৰ ভিত্তিত দোষীক বিচাৰি উলিয়াব লাগিছিল আৰক্ষীয়ে। ভিক্টৰ দাসক গ্ৰেপ্তাৰ সম্পৰ্কত কমলাখ্য দে পুৰকায়স্থৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। ভিক্টৰ দাসৰ হাতত তথ্য আছে, কিন্তু এই তথ্য আৰক্ষীক দিলে সুৰক্ষিত থাকিবনে নাই সেয়াহে সন্দেহ আছে। মুখ্যমন্ত্ৰীয়ে এনেই নিকা পৰীক্ষা অনুষ্ঠিত কৰাৰ পৰিৱেশ সৃষ্টি কৰিছিল বুলি সমালোচনা। ভিক্টৰ দাসক গ্ৰেপ্তাৰক লৈ তীব্র প্ৰতিক্ৰিয়া সদৌ টাৱৈ আহোম ছাত্ৰ সন্থাৰ। অভিযোগ উত্থাপনকাৰী গ্ৰেপ্তাৰ কৰা কাৰ্যই চৰকাৰক স্বেচ্ছাচাৰী শাসনৰ স্বৰূপ উদঙাই দিয়া বুলি উল্লেখ ছাত্ৰ নেতা বসন্ত গগৈৰ। অভিযোগৰ উচিত তদন্ত কৰি দুৰ্নীতি ৰোধ কৰাৰ দাবী। হায়দৰাবাদত অপমান। অসমৰ মুখ্যমন্ত্ৰীক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সন্মুখৰ পৰা কাঢ়ি নিলে মাইক্ৰফোন। ঘটনাক লৈ হায়দৰাবাদত মুখ্যমন্ত্ৰীৰ সভাত সৃষ্টি হ'ল তীব্র উত্তেজনাৰ। টি আৰ এছৰ নেতা নন্দু বিলালে কাঢ়ি নিলে মাইক্ৰফোন। হায়দৰাবাদত মুখ্যমন্ত্ৰীক অপমান দুৰ্ভাগ্যজনক আখ্যা দিলে মন্ত্ৰী পীযুষ হাজৰিকাই। হিমন্ত বিশ্ব শৰ্মাৰ জনপ্ৰিয়তাক ভয় খাইছে তেওঁলোকে। টি আৰ এছৰ নেতাসকল পাগল হৈছে, উন্মাদ হৈছে, ভাৰতীয় কৃষ্টি এৰি মোগলৰ সংস্কৃতি আঁকোৱালি লৈছে এইবুলিও কটাক্ষ। তেলেংগানাত বিজেপিৰ উত্থান দেখি টি আৰ এছ শংকিত হৈছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জনপ্ৰিয়তা বহুত বেছি। টি আৰ এছৰ হতাশৰ বহিঃপ্ৰকাশ ঘটিছে এয়া। দেহৰক্ষী লৈ থকা মানুহজনে মঞ্চত উঠাটো একো অস্বাভাৱিক নহয়। এই প্ৰতিক্ৰিয়া মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। ভাৰত জোৰো যাত্ৰাত ৰাহুলৰ গাত 41,000 টকাৰ টি শ্বাৰ্ট। ভাৰত জোৰো যাত্ৰাৰ এটা অংশৰ সময়ত পিন্ধা টি শ্বাৰ্টৰ মূল্য 41,000তকৈ অধিক বুলি অভিযোগ কৰি বিজেপিয়ে ৰাহুলক টাৰ্গেট কৰিছে। ভাৰত দেখো ভাৰতীয় জনতা পাৰ্টীয়ে টুইট কৰি দুখন ছবি পোষ্ট কৰিছে। মেঘালয়ত চামিল হোৱাৰ বিৰোধিতা বকোৰ হোমৰাংবাসীৰ। আমি অসমতে থাকিব বিচাৰোঁ, আমাক মেঘালয়লৈ খেদি নপঠিয়াব। আমি অসমতে জন্ম লৈছোঁ আৰু অসমতে মৰিব বিচাৰোঁ। হাতে হাতে প্লেকাৰ্ড লৈ পাহাৰৰ ভূখণ্ডৰ পৰা নামি আহি প্ৰতিবাদ গাঁওবাসীৰ। চাবুৱাৰ খাৰজান শ্বাহবাগিচা প্ৰাথমিক বিদ্যালয়ত ভয়ংকৰ অঘটন। মধ্যাহ্ন ভোজনৰ দাইলত পৰি আঘাতপ্ৰাপ্ত প্ৰথম শ্ৰেণীৰ এগৰাকী ছাত্ৰী। বৰ্তমান AMCHত চিকিৎসাধীন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ছাত্ৰীগৰাকী। বাক্সাত BPFৰ কৰ্মীয়ে আক্ৰমণ কৰিলে UPPLৰ কৰ্মীক। আঠিয়াবাৰী VCDCৰ সদস্য গিৰিণ ৰামচিয়াৰীৰ ঘৰত প্ৰৱেশ কৰি আক্ৰমণ কৰিলে 5 জন BPF কৰ্মীয়ে। গুৰুতৰভাৱে আহত গিৰিণ ৰামচিয়াৰীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। বৰচলাৰ চিতলমাৰীৰ উচ্ছেদিত পৰিয়ালৰ অৱস্থাৰ বুজ লয় অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। ৰাষ্ট্ৰীয় পৰ্যায়ত চৰ্চাত থাকিবলৈ মুখ্যমন্ত্ৰীয়ে ৰাজ্যত উচ্ছেদ চলোৱা বুলি অভিযোগ তোলে। মোগল, জাহাদী আদিবোৰো চৰ্চাৰ এক আহিলা বুলি কটাক্ষ কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰীক। বেদখলকাৰীৰ কবলত কাজিৰঙাৰ হুকুমা আৰু কাজিৰঙা বিল। ঐতিহ্যপূৰ্ণ বিল দুখন সম্প্ৰতি অস্তিত্বৰ সংকটত। অভিযোগ অনুসৰি পূৰ্বৰ 103 বিঘা এলেকাৰ হুকুম বিলৰ পৰিসৰ বৰ্তমান মাত্ৰ 60 বিঘা। একেদৰে 309 বিঘা পৰিসৰৰ কাজিৰঙা বিলৰ চৌপাশে বেদখলকাৰীৰ এতিয়া কবলত পৰিছে। শিৱসাগৰত সম্পত্তিৰ স্বমূল্যায়নৰ জৰীপ আৰম্ভ হৈছে। অসম চৰকাৰৰ গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগৰ নিৰ্দেশনা অনুসৰি শিৱসাগৰ পৌৰসভাৰ প্ৰতিটো ৱাৰ্ডতে আৰম্ভ কৰা হৈছে সম্পত্তিৰ জৰীপ। পৌৰ কৰ্মচাৰী প্ৰশাসনীয় লোকৰে গঠিত মুঠ 12টা দলে চলাইছে জৰীপ। তেজপুৰৰ বালিপৰা ঘোঁৰামাৰীত আল্ট্ৰা বাছ আৰু গেছ চিলিণ্ডাৰ কঢ়িয়াই নিয়া বাহনৰ সংঘৰ্ষ। দুৰ্ঘটনাটোত আহত 8 বাছ যাত্ৰীক ভৰ্তি কৰোৱা হৈছে TMCHত। অসম ত্ৰিপুৰা সীমান্তৰ চোৰাইবাৰীত প্ৰায় 2 কোটি টকা মূল্যৰ গাঞ্জা জব্দ কৰা হৈছে। এখন কণ্টেইনাৰত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে প্ৰায় 11 কুইণ্টল গাঞ্জা। আগৰতলাৰ পৰা গুৱাহাটীলৈ কঢ়িয়াই আনিছিল গাঞ্জাখিনি। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মনীষ কুমাৰ নামৰ চালকজনক। বঙাইগাঁও বিদ্যাপুৰত নাবালিকাক ধৰ্ষণ। বিদ্যাপুৰ আৰক্ষী চকীৰ অন্তৰ্গত দুৰ্গামাৰীত সংঘটিত হৈছে এইটো জঘন্য ঘটনা। কোকৰাঝাৰৰ মুছা আলী নামৰ এটি সন্তানৰ পিতৃৰ কামনাৰ বলি হৈছে কিশোৰীগৰাকী। ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত মুছা আলীক। বাইহতা চাৰিআলিৰ গেটৱে একাডেমীৰ ছাত্ৰ মৃদুদেখাই উদ্ভাৱন কৰিছে এটা বিদ্যুৎচালিত সূতা লোৱা যন্ত্ৰ। এতিয়াৰে পৰাই লাঘৱ হ'ব শিপিনীসকলৰ শাৰীৰিক কষ্ট। যন্ত্ৰটো উদ্ভাৱন কৰাৰ বাবে নতুন দিল্লীৰ এক প্ৰদৰ্শনীত মৃদুদেখাক প্ৰদান কৰা হ'ব অনুপ্ৰেৰণামূলক বঁটা। উত্তৰ গুৱাহাটীৰ দক্ষিণ ফুলুং আৰু দক্ষিণ লেঙাৰ লুইটৰ চাপৰিটো চলিব উচ্ছেদ। বেদখলকাৰীৰ বিৰুদ্ধে জাননীৰ পিছতে তালি টোপোলা বান্ধি আঁতৰিছে এতিয়া বহু লোক। ৰঙিয়াৰ
Loroma Gorahatet, Tini Ma Dori Motorit Astrogrohon Korise, Nota Poriale, Banot Utigosil Kor, Bariha, Hompot, Tiprokato Hong Kotor Pugese, Ehokol, Banakranto Porial Eta Dutta Nohoi, Joymala Namor Mut Egarota, Hati Bohirajole Praron Korahosa, Duhazar Tinir Pra, Duhazar Hat Sonoke, Dumduma Bunoprani Hong Mondol, or Jorhat Bunoprani Hong Mondol, or Odinot Praron Korahosil, E Hati Homo, Tekazulir, RTI Gormi, Dilip Natal Musito Korise, E Tocho. গহপুৰৰ আলুপাৰাৰ কোকিলা নদীৰ ওপৰত নাই এখন দলং দলংৰ অভাৱত বিপদ সংকুল যাত্ৰা কৰিব লগা হৈছে কোকিলাঝাৰ কোকিলা নাহৰ নিবাসী ৰাইজে অৰুণাচলৰ সীমান্তৱৰ্তী অঞ্চলটো দলং নিৰ্মাণৰ দাবী তুলিছে এতিয়া ৰাইজে নগাঁৱত একেদিনাই দুখনকৈ পকী দলং মুকলি কৰে বিধায়ক ৰূপক শর্মাই ডাকৰঘাট গাঁও পঞ্চায়ত আৰু পাখিমৰিয়া গাঁও পঞ্চায়তৰ ৰাইজৰ যাতায়াতৰ ক্ষেত্ৰত দীৰ্ঘদিনীয়া সমস্যাৰ এতিয়া যেন পৰিল অৱসান হত্যাকাৰীক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত বাক্সা জিলা সত্ৰ আৰু ন্যায়াধীশ আদালতৰ 13 বছৰ পূৰ্বে ৰহিদাস সরকারে হত্যা কৰিছিল পত্নী মালতী সরকারক কিহু সন্তান প্ৰখেনজিৎ সরকার আৰু খাহুৱেক বিস্তি মণ্ডলকাতক গহপুৰৰ দক্ষিণাঞ্চলত অব্যাহত বন্য হস্তৰ উপদ্ৰব নষ্ট কৰিছে খেতি পথাৰ গছকে ধান ভক্ষণ কৰি টকিলং কৰিছে বহু লোকৰ ভৰালৰ ঘৰ তেজপুৰত দুখনকৈ বাল্য বিবাহৰ পৰা উদ্ধাৰ কৰা হৈছে কইনা একেদিনাই বিবাহ মণ্ডপৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে দুগৰাকীক কিহুৰি কইনাক কুৰুকানীৰ আব্দুল আজিজ আৰু টেঙাবস্তীৰ মিৰাজ আলীৰ ঘৰত চলাইছিল বিবাহৰ আয়োজন মহানগৰীৰ মালিগাঁও বৰিপৰা উৰণীয়া ক্ষেত্ৰৰ তলৰ পৰা ৰশ্মি শাহ নামৰ মহিলা গৰাকীৰ পৰা কাহিনীৰ চেষ্টা এটা শিশু ৰাজ্যৰ তৎপৰতাত শিশুটিক উদ্ধাৰ কৰাৰ লগতে দুৰ্বৃত্ত সুমু উৰাঙক ধৰি সমজাই দিয়ে আৰক্ষীক নমলগৰত পুনৰ আন এটা বন্যহস্তি আঘাত প্ৰাপ্ত হৈছে আগ ভৰিত আঘাতৰ চিন স্পষ্ট হৈ থকা বন্যহস্তিটোক মুক্ত বিচৰণ কৰি আছে গিদিবস্তি অঞ্চলত কৰুণভাৱে খাদ্যৰ সন্ধানত ঘূৰি ফুৰিছে হাতীটোৱে দৈলনগৰী ডিগবয়ত ড্ৰাগছ পৰবৰাহকাৰীৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলাইছে বঙালী বালিজানত অভিযান চলাই ৰিংকু দাস আৰু বিকাশ বৰুৱাক গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীয়ে জব্দ কৰিছে দুজন পৰিমাণৰ হেৰোইন দুটা মোবাইল ফোন আৰু তিনিটা কণ্টেইনাৰ নলবাৰী নাট্য মন্দিৰত ছয় পাগলা পেইৰা গোষ্ঠীৰ উদ্যোগত নাট প্ৰদৰ্শন কৰা হৈছে সিফুং দ্য আৰ্টিষ্টৰ দ্বাদশ বৰ্ষ উপলক্ষে দুখনকৈ নাটক প্ৰদৰ্শন কৰা হৈছে বিশ্বকৰ্মা পূজাৰ মূৰ্তি নিৰ্মাণত ব্যস্ত হৈছে এতিয়া শিল্পী গোৱালপাৰাৰ নতুন বজাৰৰ সত্যপালৰ মূৰ্তি তৈয়াৰ কাৰখানাত দিনে নিশাই ব্যস্ত হৈছে শিল্পীসকল ঢেকীয়াজুলিত বিশ্বকৰ্মা পূজাৰ মূৰ্তি নিৰ্মাণত ব্যস্ত মৃন্ময় শিল্পী মা সন্তোষী শিল্পালয়ত শিল্পীসকলে দিনে নিশাই ব্যস্ত হৈ পৰিছে মূৰ্তি নিৰ্মাণ কৰাত এইবাৰ মুঠ 250টা মূৰ্তি নিৰ্মাণৰ অৰ্ডাৰ লাভ কৰিছে প্ৰতিষ্ঠানখনে উত্তৰ গুৱাহাটীৰ কালু চেক্ৰীয়ে গঢ়ি তুলিছে সেউজ বিপ্লৱ চল্লিছ বিঘা ভূমিত লাও কোমোৰা জিকা বোল পটল আদি খেতি কৰাৰ লগতে উন্নত জাতৰ গো পালন কৰি হৈছে স্বাৱলম্বী ধেমাজিত এম জি এন ৰেগা আৰু পি এম এ ৱাই আৱাস গৃহৰ আৱণ্টনৰ নামত সংঘটিত হৈছে ভয়ংকৰ কেলেংকাৰী জিলাখনৰ পাঁচটা পঞ্চায়তৰ অধীনত উন্নয়ন খণ্ডৰ বিষয়ে সংঘটিত কৰিছে বিয়া গুম কেলেংকাৰী সংবাদমেল পাতি তথ্যসহ ফাদিল কৰিছে আটাছৱে সজ্জাগত পূৰ্ণিমা বসুমতাৰীক চোৱা চিতা কৰিব শিক্ষক পুত্ৰ হিমাংশু বসুমতাৰীয়ে মহানগৰীৰ বিৰুবাৰীৰ অসুস্থ মাতৃক অৱহেলা কৰা সম্পৰ্কীয় বাতৰি সম্প্ৰচাৰ হৈছিল নিউজ এইটিনত মাতৃক ৰখাৰ বাবে বাসগৃহ নিৰ্মাণ কৰি থকা বুলি জনাইছে পুত্ৰ হিমাংশু বসুমতাৰীয়ে কোকৰাঝাৰৰ ডালুৱাবাৰীৰ চাহবাগিচাত আচাৰ উদ্যোগত কৰম পূজা তথা কৰম উৎসৱ উদযাপন কৰা হৈছে কৰম সাংস্কৃতিক উৎসৱ উপলক্ষে কৰম দেৱতাৰ প্ৰাকৃতিক পূজা সম্পন্ন কৰাৰ লগতে কৰম নৃত্য প্ৰতিযোগিতাৰ আয়োজনো কৰা হৈছে নলবাৰীৰ মুকালমুৱাত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণহীন মিনি ট্ৰাকৰ খুন্দাত আহত কেইবাজনো লোক গুৱাহাটী অভিমুখী বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই মুকালমুৱা মাছ বজাৰত কেইবাখনো দোকানৰ লগতে ৰৈ থকা বাহনত খুন্দিয়াই সংঘটিত কৰিছে দুৰ্ঘটনাটো চামগুৰিৰ শিঙীয়া মাজৰ আটি গাঁৱত বন্যহস্তিয়ে মুক্ত বিচৰণ কৰি আছে খাদ্যৰ সন্ধানত বনাঞ্চল এৰি জনাঞ্চলত মুক্ত বিচৰণ কৰিছে ছটাকৈ বন্যহস্তিয়ে দীৰ্ঘদিন ধৰি চামগুৰিৰ বিভিন্ন অঞ্চলত উপদ্ৰৱ চলাই আছে বন্যহস্তিকেইটাই হাইলাকান্দিৰ আইনা খেলা চাহবাগিচা এলেকাত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগা হৈছে নলা নৰ্দমাৰ পানী খাই জীৱন অতিবাহিত কৰিবলগীয়া হৈছে আইনা খাল এলেকাৰ সত্তাধিক লোকে তিনি বছৰ পূৰ্বে পানী যোগান আঁচনি নিৰ্মাণ কৰিছিল যদিও আজিলৈকে নলাল পানী ধেমাজি পৌৰ এলেকাত ব্যৱসায়িক প্ৰতিষ্ঠান ঘৰৰ জৰী পৌৰসভাৰ অন্তৰ্গত দহটা ৱাৰ্ডৰ লোকে বৰ্তমান পকীঘৰ টিনপাতৰ ঘৰ তথা কিমান ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণ কৰিলে তাৰ জৰীপ আৰম্ভ কৰিছে প্ৰতিটো ৱাৰ্ডলৈ পৌৰসভাই প্ৰেৰণ কৰিছে জৰীপৰ দল গৃহস্থ নথকাৰ সুযোগ লৈ জামুগুৰি হাতত চোৰে চলালে চাফাই অভিযান বাঁহবাৰী সত্ৰ গাঁৱৰ লিলি শৰ্মাৰ বাসগৃহত চোৰে চাফাই অভিযান চলায় ঘৰৰ তলা ভাঙি বাচন বৰ্তনৰ লগতে নগদ ধন লৈ উধাও হ'ল চোৰ বাক্সাৰ লক্ষীপুৰ এ ব্লকত চাঞ্চল্যকৰ এটা হত্যাকাণ্ড পুনৰ পুত্ৰৰ দাৰ ঘাপত প্ৰাণ গৈছে পিতৃৰ নিহত লোকজনৰ নাম পংখী ডেকা ঘৰুৱা কণ্ডলৰ পৰিণতিতে পুত্ৰ দিলীপ ডেকাই দাৰে ঘপিয়াই প্ৰাণ ল'লে পিতৃৰ
সারিলেন যুক্ত পথ নির্মাণকারী সংস্থার সামগ্রী চুরি করে জালত পড়ল চারিটাকৈ চোর জামগুড়ি হাটর কুসুম তোলা স্থিত বেস কেম্পত রখা সামগ্রী চুরি করেছিল চন্দ্র বাবারী সাইফুল ইসলাম মদন খাড়িয়া আর দীনেশ তাঁতি নামের চোরকেটাক ইতিমধ্যে আরক্ষী গ্রেপ্তার করেছে নামরূপ সার কারখানালৈ অহনি সংকেত যিকোনো মুহূর্ততে বিক্রি হব পাৰে উত্তর পূবর একমাত্র সার উদ্যোগ নামরূপ সার কারখানা সকল ঠিকই থাকলে চলিত বিত্তীয় বর্ষতে বিক্রি হব পাৰে কারখানাটো বন্ধ হওয়ার খবর তো হাহাকার উদ্যোগের সৃষ্টি করেছে এটা উদ্যোগটোত কর্মচারী সকলের নামরূপ সার কারখানা ব্যক্তিগত খণ্ডক গতাই দিব বিচরা সিদ্ধান্তর বিরুদ্ধে তীব্র প্রতিক্রিয়া লরিণজ্যোতি গগৈর প্রাকৃতিক গ্যাস ব্যবহার করে সার প্রস্তুত করা একমাত্র সার কারখানাটো সরকারে বিক্রি করবলে লওয়া সিদ্ধান্তর বিরোধিতা করেছে লরিণজ্যোতি গগৈয়ে কোকরাঝার শহরের সমীপবর্তী ভটাগাঁও মকরাপাড়াত মৃতদেহ উদ্ধার হয়েছে উদ্ধার হওয়া মৃতদেহটি সন্ধানহীন হয়ে থাকা দেবরাজ রায়র ভোটগাঁও সমন্বয় বিদ্যাপীঠের তৃতীয় শ্রেণীর ছাত্র আছিল দেবরাজ শিশুটির মাতৃ জটিল রোগত আক্রান্ত হয়ে ভর্তি হয়ে আছিল চিকিৎসালয়ত গুৱাহাটী উচ্চ ন্যায়ালয়ের চৌহদত সংগ্রহালয় উদ্বোধন করা হল মুখ্যমন্ত্রীয়ে উদ্বোধন করলে সংগ্রহালয়টো সংগ্রহালয় উদ্বোধনের পূর্বে ন্যায়াধীশসকলের সঙ্গে মত বিনিময় করে মুখ্যমন্ত্রীয়ে অনুষ্ঠানত কেন্দ্রীয় মন্ত্রী কিরেণ রিজিজু উপস্থিত থাকে বশিষ্ঠ নৈর পারত দীপাসা নামের সংস্থাটে অর্ধ শতাধিক গছপুলি রোপণ করে দক্ষিণ গাঁওয়ের হাউকুচি সংযোগী বশিষ্ঠ বাহিনী নৈর পারত এনে ধরনের রোপণ করে গছপুলিব অনুষ্ঠানত মেয়র মৃগেন শরণিয়া 23 নং ওয়ার্ডর পরিষদ বিজু মেধিকে ধরে দীপাসা সংস্থার বিষয়ববীয়সকল উপস্থিত থাকে 25 আগস্টত ওদালগুড়ির 2 নং লিসিংগাঁওত সংঘটিত হত্যাকাণ্ডর রহস্য ভেদ হয়েছে হত্যাকারী বহুম দৈমারি আত্মসমর্পণ করেছে ওদালগুড়ি আরক্ষী থানাত স্বাভাবিক মৃত্যু মিনতি দৈমারীর শেষকৃত্য সম্পন্ন করেছিল গাঁওবাসী প্রথমতে গম পান আছিল আজি কাব্যরসী নীলমণি ফুকনের 90 সংখ্যক উপজা দিন জ্ঞানপীঠ বঁটাৰে সন্মানিত কবিগৰাকীৰ উপজা দিনত পরিয়ালের বিশেষ কার্যসূচী পুনৰ প্রকাশিত হল গোলাপী জামুর লগ্ন আর সূর্য হেনু নামি আহি এই নদীয়েদি উন্মোচন করেছে কাব্যরসীগিয়ে প্রধানমন্ত্রী আবাস যোজনার অধীনত হিতাধিকারীলৈ গৃহ নির্মাণের পুঁজি মুকলি করা হয়েছে পঞ্চায়েত আর গ্রামোন্নয়ন মন্ত্রী রঞ্জিত দাসে আনুষ্ঠানিকভাবে শুভারম্ভ করেছে পুঁজি মুকলি অনুষ্ঠানের 1 লাখ হিতাধিকারীয়ে লাভ করব প্রধানমন্ত্রী আবাস যোজনার ধন রংজুলি বন বিভাগ আর ধূপধরা আরক্ষীর অভিযানত চোরাং কাঠ জব্দ দেওখেলা নৈর উদ্ধার করেছে শালগছর কুন্দা জব্দ করা হয়েছে চোরাং কাঠ সরবরাহ করা এখন নাও আর বালি উঠোয়া 4টা মেশিন আদর্শ চিকিৎসালয়ের নামত উজনি মাজুলীবাসীক প্রশাসনের অভিযোগ জেংরাইমুখ আদর্শ চিকিৎসালয়ের প্রসূতি কক্ষত বৃহৎ ফাঁট যিকোনো মুহূর্ততে ভাগি পড়ার আশঙ্কা প্রশ্নমান এটা রোগী বরপথার আরক্ষী থানা চৌহদত বরসবাহ আর ভাওনা প্রদর্শন গাউরক্ষী বাহিনীর সহযোগত ভারপ্রাপ্ত আরক্ষী বিষয়ার কেবাজনও আরক্ষী ভাওনাত অংশ লয় বিধায়ক বিশ্বজিৎ ফুকনে উদ্বোধন করা ভাওনার জড়িয়ে রাইজর মঙ্গল কামনা করে রহাত দুটাকৈ বানত ঘর বাড়ি হেরুয়াবলিয়া হল বহু লোকে অতিকল বহুকেটা পথ আর দলং পথ দলং মেরামতির দাবি আসুকে ধরে কেবাটাও জাতীয় সংগঠনের শীঘ্রই পথ দলং মেরামতি নকরিলে আন্দোলন গড়ি তোলার হুঙ্কার দিয়েছে বরপেটার মাছ দিয়া আরক্ষী ড্রাগস সহ গ্রেপ্তার করেছে সাইদুল আলিক ক্ষুদ্র বামুনবড়ীত অভিযান চলাই হেরোইন সহ 3টা কন্টেইনার জব্দ করার দুটা খালি কন্টেইনার আর একটা মোবাইল ফোনও জব্দ করেছে শিলচর কলাইন পথর রানীঘাটত চলন্ত ট্রাকত অগ্নিকান্ত নিমিষতে জুয়ে আগুড়ি ধরেছে ট্রাকখন কাকতে থাকা একটা পুখুরীত নমাই দিয়ে জুই নির্বাপনের চেষ্টা করেছে চালকে ঘটনাত কোনো লোক অবশ্যই হতাহত হওয়া নাই বরপেটা সত্রর সত্রিয়া পরম্পরা রক্ষার আহ্বান সত্র পরিচালনা সমিতির ভক্ত দর্শনার্থী সত্রর মূল কীর্তনঘরের ভিতর জাতীয় সাজপার পরিধান করিহে প্রবেশের আহ্বান জানালে মহানগরীত দুদিনিয়া ড্রাগসর বিরুদ্ধে রাজপথলে উলাই আহিল মহানগরের গাড়িগাঁওবাসী নেশামুক্ত সমাজ গড়ার সংকল্পে ঈদগাহ ময়দানের উলিওয়া হয় পদযাত্রা পদযাত্রার শুভারম্ভণি করে জনপ্রিয় কণ্ঠশিল্পী নেকিব আহমেদে মার্ঘেরিটা সমষ্টির লেখাপানির 2 নং উদয়পুর ভয়ঙ্কর খহনিয়া খহনিয়ার কবলত বিঘায় বিঘায় চাহ খেতি ক্ষুদ্র চাহ খেতিয়কর হাহাকার তিরাপ নৈর বুকত বিলীন হয়েছে চাহ খেতি নলবাৰীত ৰেলৰ খুন্দাত নিহত এজন উজনিমুৱা মালবাহী ৰেলৰ খুন্দাত নিহত হোৱা লোকজনৰ পৰিচয় উদ্ধাৰ হোৱা নাই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে এতিয়া তদন্ত আসুক কা সমৰ্থন কৰিবলৈ আহ্বান হোজাৰ বিধায়ক ৰামকৃষ্ণ ঘোষৰ বিধায়ক ঘোষে আসুৰ লগতে ৰাইজৰ দল কংগ্ৰেছ এ আই ইউ ডি এফক কাক সমৰ্থন কৰিবলৈ আহ্বান জনাইছে কাৰ সমৰ্থন কৰি হিন্দু বাঙালীক ন্যায় দিবলৈ আহ্বান জনাইছে বিধায়কগৰাকীয়ে বজালীত পহুমারা নৈর প্রবল খহনিয়া বানর পিছত খহনিয়া লৈছে ভয়ঙ্কর রূপ চারিটাকৈ বানে বিধ্বস্ত করেছিল বিস্তৃত অঞ্চল দুদিনিয়া কার্যসূচীরে শিবসাগর আঞ্চলিক ছাত্র সন্থার বার্ষিক অধিবেশন যুব দলত অনুষ্ঠিত হওয়া অধিবেশনত পুয়া বৃক্ষরোপণের পিছতে ছাত্র ছাত্রীর মাজত তর্ক কুইজ চিত্রাঙ্কন আদি প্রতিযোগিতা অনুষ্ঠিত করা হয় খেত্রীত অনুষ্ঠিত হয় বিনামূলীয়া স্বাস্থ্য পরীক্ষা শিবির বেহারবাড়ী গুৱাহাটীৰ প্রার্থনা অর্থোপেডিক আর সুপার স্পেশিয়ালিটি হাসপাতালের উদ্যোগত আর খেত্রী শাখা ছাত্র সন্থার সহযোগত অনুষ্ঠিত হয় স্বাস্থ্য পরীক্ষা শিবির সোনাপুরের বালিগেটত ভয়ঙ্কর পথ দুর্ঘটনা টেম্পো আর ক্রেতা বাহনের মাজত সংঘটিত দুর্ঘটনাত আহত হয় 6 গৰাকী যাত্রী আহত আটাইকে চিকিৎসালয়ত ভর্তি
হিৰধৰ বৰুৱালৈ আগবঢ়োৱা হৈছে বিজ্ঞান পৰিণ্য অভিধা অসম বিজ্ঞান সমিতিৰ বিহপুৰীয়া শাখাই প্ৰদান কৰিছে এই অভিধা ৰাজ্যত বিজ্ঞান জনপ্ৰিয়কৰণৰ ক্ষেত্ৰখনত কেইবা দশক ধৰি কাম কৰি অহাৰ লগতে বিজ্ঞান জ্যোতিৰ প্ৰাক্তন সম্পাদক আছিল হিৰধৰ বৰুৱা সৰফাংগুৰি নৰাবাৰীৰ ক্ষুদ্ৰ ব্যৱসায়ী চলাইছিল অভিযান অৰুণাচলৰ সীমামূৰীয়া অঞ্চলত দীৰ্ঘদিনৰ পৰা চলি আহিছে অবৈধ সুৰাৰ ৰম ৰমীয়া বেহা আঁতৰা নাই আঠখেলীয়া নামঘৰ বিতৰ্ক নতুন পৰিচালনা সমিতিক অবৈধ আৰু অসংবিধানিক আখ্যা কৰ্ণধাৰ সমিতিৰ বিৰুদ্ধে বিদ্ৰোহ কৰা আদালতক বিপথে পৰিচালিত কৰা কাৰ্যালয়ৰ তলা ভঙা আদি কাৰ্যকলাপত জড়িত অপৰাধত খেলৰ পৰা বহিষ্কাৰ কৰে সাতজনকৈ সদস্য অসম সাহিত্য সভাৰ সোণোৱালী গৌৰৱ আজিও অক্ষুণ্ণ আছে সকলোৰে আশা আকাংক্ষা পূৰণ কৰাটো কোনো জাতীয় অনুষ্ঠানৰ পক্ষে সম্ভৱ নহয় টিয়কৰ কাকজান মহাবিদ্যালয়ৰ এক মত বিনিময় অনুষ্ঠানত অংশ লৈ এই মন্তব্য কৰিছে বিশিষ্ট সাহিত্যিক য়েশে দৰ্জে থংছিয়ে অবৈধ চোলাৰ বিৰুদ্ধে অভিযান ঘিলাধাৰী আৰক্ষীৰ মকৰং সিংপুৰ গাঁৱত কেইবাটাও চোলাইৰ ঘাটি উৎখাত কৰাৰ লগতে প্ৰায় 2000 লিটাৰ চোলাই নষ্ট কৰিছে আৰক্ষীয়ে কেন্দ্ৰৰ ৰাজ্য বিজ্ঞান সন্মিলন উদ্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিলে সন্মিলন আহমেদাবাদত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে কনক্লেভ কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰাৰ আজি চতুৰ্থটো দিন তামিলনাডুৰ কন্যাকুমাৰীৰ মুলাগুমুদৰ পৰা আৰম্ভ হয় ভাৰত জোৰো যাত্ৰা কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ সৈতে বহু কেইজন নেতাৰ লগতে দেখা গ'ল অগণন জনতাক পিতৃৰ স্মৃতিসৌধত আয়োজন কৰা প্ৰাৰ্থনা সভাতো অংশগ্ৰহণ কৰে ৰাহুলে উত্তৰাখণ্ডৰ হৰিদ্বাৰত বিষাক্ত সুৰা সেৱনৰ ফলত সাতজন লোকৰ মৃত্যু পাথৰি থানা এলেকা শিৱগড় অঞ্চলত সংঘটিত হৈছে এইটো ঘটনা ঘটনাস্থলীত আৰক্ষীৰ লোক উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা পানীত ডুব যোৱা লোকক উদ্ধাৰ কৰিবৰ ৰবটে অন্ধ্ৰপ্ৰদেশত আৰম্ভ হৈছে উদ্ধাৰ কাৰ্যত ৰবট নিয়োগ কৰাৰ প্ৰস্তুতি বৃহত্তৰ বিশাখাপট্টনম পৌৰ নিগমৰ উপায়ুক্তই অচিৰেই এই লাইফ বয় জেকেট নিয়োগ কৰা হ'ব বুলি উল্লেখ কৰিছে মূল্যবৃদ্ধি আৰু নিবনুৱা সমস্যাৰ বিৰুদ্ধে গুজৰাটত কংগ্ৰেছৰ প্ৰতিবাদ শনিবাৰৰ দিনটোত গুজৰাটত অৰ্ধদিন বন্ধ ঘোষণা কৰিছে কংগ্ৰেছে বন্ধৰ সময়ছোৱাত বৃহৎ সংখ্যক কংগ্ৰেছ কৰ্মীয়ে ৰাজপথলৈ ওলাই আহি বিক্ষোভ প্ৰদৰ্শন কৰিছে এমুঠি অন্নৰ বাবে কিমান কষ্ট কৰে একো একোজন লোকে এই ভিডিঅ'টো দেখিলে আপুনি শিহৰিত হৈ উঠিব এজন শ্ৰমিকে মূৰত এখন বাইক লৈ কেনেকৈ তুলি দিছে বাছৰ ওপৰত চাওক এই ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এই ভিডিঅ'টো হোটেল বাৰ ৰেষ্টুৰাঁ আদিত পৰিচালকসকলে অভিনৱ কৌশলেৰে অতিথিক আপ্যায়ন কৰাৰ দৃশ্য আপুনি দেখিছে তেনে এক অদ্ভুত কাণ্ড কৰিছে এইজন পৰিচালকে চাওক একেলগে কিমানখন থালি এখন হাতেৰে লৈ গৈছে লোকজনে হাৰিয়ানাত ঘটিছে এক আমোদজনক ঘটনা 102 বছৰীয়া এজন লোকে নিজকে জীৱিত প্ৰমাণ কৰিবলৈ দৰা সাজি বিয়া পাতিবলৈ গ'ল বেণ্ড পাৰ্টি লৈ বৰযাত্ৰাৰ দৰে সমতল উলিয়ালে ধূলিচান্দ নামৰ লোকজনে ধূলিচান্দক মৃত ঘোষণা কৰি বৃদ্ধ পেঞ্চন বন্ধ কৰি দিছিল চৰকাৰে বান বিধ্বস্ত পাকিস্তানক সহায়ৰ বাবে আহ্বান জনাইছে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে অভূতপূৰ্ব বানৰ ফলত বিধ্বস্ত হৈছিল পাকিস্তানৰ এক তৃতীয়াংশ অঞ্চল বিশ্বৰ প্ৰতিখন দেশকে পাকিস্তানক সহায়ৰ আহ্বান জনালে ৰাষ্ট্ৰসংঘই ছান্টিয়াগো ডি চিলিত শতাধিক ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ ছান্টিয়াগো ডি চিলিৰ কেন্দ্ৰস্থলত বিক্ষোভ প্ৰদৰ্শন কৰিছে ছাত্ৰ ছাত্ৰীসকলে উন্নত শিক্ষা ব্যৱস্থাৰ দাবীৰে সাব্যস্ত কৰিছে তেওঁলোকে এই প্ৰতিবাদ দেশজুৰি অন্ত পৰিল গণেশ উৎসৱৰ সমাপ্তিৰ লগে লগে আৰম্ভ হৈছে গণেশৰ মূৰ্তি বিসৰ্জন প্ৰক্ৰিয়া দেশৰ প্ৰান্তে প্ৰান্তে শোভাযাত্ৰা সমদল কৰি ভক্তসকলে বিদায় জনাইছে সিদ্ধি বিনায়কক গণেশ চতুৰ্থীৰ পাছতে মুম্বাইৰ জুহু বীচত স্বচ্ছতা অভিযান বেচৰকাৰী সংস্থাৰ লগতে স্থানীয় লোকে বীচত চলালে চাফাই অভিযান গণেশ চতুৰ্থীৰ পাছতে বীচ লেতেৰা হৈ পৰাত এই স্বচ্ছতা অভিযান দিব্যাজ নামৰ সংস্থাটোৰ সংগীতজ্ঞ মাৰ্চিয়ানো কেণ্টাৰালোলৈ আৰ্জেণ্টিনাত শ্ৰদ্ধাঞ্জলি 62 বছৰ বয়সত বৃক্কৰ জটিল ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা শিল্পীগৰাকীক শেষ শ্ৰদ্ধা জনাই গুণমুগ্ধ হয় মেণ্ডেজাৰ সাংস্কৃতিক কেন্দ্ৰৰ বাহিৰত ভিৰ কৰে অজস্ৰ অনুৰাগীয়ে কেলিফৰ্ণিয়াৰ আনাহাইম কনভেনশ্যনত ডিজনীৰ অনুৰাগীসকলৰ ভিৰ প্ৰতি বছৰৰ দৰে এই বৰ্ষতো থিম পাৰ্কৰ সমীপৰ আনাহাইম কনভেনশ্যন চেণ্টাৰত D23 Expo আয়োজন ডিজনীৰ ছবি আৰু শ্ব'ৰ পৰা অনুপ্ৰাণিত বহু অনুৰাগীয়ে কছপ্লেট ভিৰ কৰিছে ভেনিজুৱেলাৰ পিলগ্ৰিমেজ চহৰৰ নিৰুদ্দেশ হোৱা 16 জন লোকক উদ্ধাৰত সকাহ 22 আগষ্টত পশ্চিম ভেনিজুৱেলাৰ এটা পাহাৰীয়া অঞ্চলত আত্মীয় নিৰুদ্দেশ হোৱা বুলি জনাইছিল 16 জন লোকক সেনা আৰু আৰক্ষীয়ে লোককেইজনক উদ্ধাৰ কৰা বুলি বিজয়ৰ ইংগিত দিছে ৰাণী দ্বিতীয় এলিজাবেথলৈ শ্ৰদ্ধাঞ্জলি জনাই টৰণ্টো চলচ্চিত্ৰ মহোৎসৱত প্ৰদৰ্শিত হ'ল দ্য লাষ্ট কিং পৰিচালক ষ্টিফেন ফ্ৰেয়াৰ্ছ আৰু কলা কুশলীসকলে প্ৰদৰ্শন কৰিছে ব্ৰিটিছ চিনেমা দ্য লাষ্ট কিং ৰাণীৰ মৃত্যুত তেওঁৰ বিশাল ব্যক্তিত্ব সন্দৰ্ভতো আলোকপাত কৰা হৈছে মহোৎসৱত দলঙত হোৱা আত্মহত্যা ৰোধ কৰিবলৈ কুইটত বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে কুইটত
দলংৰ পৰা সপ্তাহত অতিকমে দুজনকৈ লোকে আত্মহত্যা কৰে আত্মহত্যা ৰোধিবৰ বাবে মনোবিজ্ঞানী আৰু তহলদাৰী বাহিনীৰ সৈতে বিশেষ কেবিন স্থাপন কৰা হৈছে মে মাহৰ পৰা 36 জনক উদ্ধাৰ কৰিছে দলটোৱে মেইনৰ ব্ৰিটিছ সামগ্ৰীৰ দোকানত দ্বিতীয় ৰাণী এলিজাবেথলৈ শ্ৰদ্ধাঞ্জলি 96 বছৰ বয়সত দ্বিতীয় ৰাণী এলিজাবেথৰ মৃত্যুৰ পিছত ফ্ৰী পৰ্টৰ ব্ৰিটিছ সামগ্ৰী বিক্ৰী কৰাৰ স্তৰত শ্ৰদ্ধাঞ্জলিৰ বিশেষ ব্যৱস্থা ৰাণীৰ মৃত্যুত বাৰুকৈ মৰ্মাহত মেইনৰ লোকসকল Washington DC British Dutabakot, Rani Elizabethalos Prodhanjoli Japon Korahose. Washington DC British Dutabakot Bahirot, DTO Rani Elizabethoks Prodhanjoli Jonase, Otostro Gunamutoi. Nepalot Indira Jatra Utsob, Utsobukuleke Bohontapur, Darbar Square, Hadar Hadar Bokter Homagam Hada de Kibuli Pagol, Nepal of Razdani Kachmandutwa, E Utsob, Hose, Hobatukwe, Dangor, Potor Utsob. Plastic aborjoner Homosa Kujugul Rupantor Korese, Indonesia, at a Mohila Metritatin Hongstai. Rajdhani Jakarta Babe Boyaboh Hoyta plastic production of Puno Bibohar Juko Koritulis Hong Statue. Puno Bibohito plastic bottle near Manor Babe, Dojar Pulla Sonotan Pokurisil, and the Uddu. Aru Bishokup Onustito Hobologa Stadium, Brotom Barber Babe Onustito Hole, football kel, Solito Borhot Ayujok Deke, Katare, Bibohar Koribologa Stadium of Onustito Hole, Egypt, or Saudi champion dollar kel. Hajar Hajar or Hoke Vilkuril Stadium.